Hey guys, welcome to Education for You and welcome to the most important and most awaited series. Aru hito hoise APSC series. So APSC exam notification ulai goise. Aru ji hokole apunaloke dim boli bhabise etia apunar online apply hoi ase. So apunaloke koribo apply ji hokole dim boli bhabise appear hom boli bhabise APSC exam. So aji pra ami APSC kane apunalokor notes dim boli bhabiso aru bibhinna বিষয়ৰ ওপৰত আমি আলোচনা কৰিম তো আজি প্ৰথম যিটো ক্লাছ ইয়াতে আমি হিষ্ট্ৰীৰ ওপৰতে আলোচনা কৰিম অসম হিষ্ট্ৰী ঠিক আছে সো এমচিকিউ টাইপত নহয় আমি এপিএসসি কাৰ ডিটেইল ডিসকাশন কৰিম যেতিয়া ডিটেইলতে লাগিব সো আজি আমি একদম আৰ্লিয়েষ্ট জি ডাইনেষ্টি আমাৰ অসমত বিখ্যাত হয় আমাৰ অসমৰ হিষ্ট্ৰীত হেই আৰ্লিয়েষ্ট ডাইনেষ্টি দুটাৰ বিষয়ে আলোচনা কৰিম প্ৰথমটো হৈছে দানৱ ডাইনেষ্টি যিটো দানৱ বংশ বুলি কোৱা হয় আৰু অসুৰা ডাইনেষ্টি অসুৰ বংশ এই দুটাৰ ওপৰত বিশদভাৱে আলোচনা কৰিম গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ অ'কে সো আমি যদি ইয়াৰে চাওঁ দানৱ ডাইনেষ্টি ইয়াৰে আপোনাৰ কেতিয়াৰ পৰা কেতিয়ালৈকে দানৱ বংশ কেতিয়াৰ পৰা কেতিয়ালৈ ৰুল কৰিছিল কোনো ইয়াৰ কি পোৱা নাযায় সঠিক ইয়াৰে সময়সীমা পোৱা নাযায় কেৱল আমি জানো ই আইৰণ এজৰ আপোনাৰ কি হয় এটা বংশ হয় তাম্ৰ যুগৰ এটা বংশ হয় যিটো আমাৰ অসমত আছিল ৰাজত্ব কৰিছিলে ঠিক আছে সো দানৱ ডাইনেষ্টিটো কি বুলি কোৱা হয় আৰ্লিয়েষ্ট পলিটিকেল এণ্টিটি চিমছ টু হেভ বিন লেড বাই এ নন আৰিয়ান ডাইনেষ্টি known as Danava dynasty ei danav bangsha jibilak manu asile jibilak raja asile bati hokolok manuhe yate thakisile teolok arjan asile teolok onarjya asile thik asile non aryan peoples asil teolok aru teolokor danav bangshar prathom gora ki raja asil mohiranga danav thik ase mohiranga danav etu bahut important hoy mohiranga was the first earliest king of danav dynasty তো আপুনি কি দিব এইটো মহিরঙ্গ দানব হব ইয়াৰে কৰেক্ট আনসাৰ তাৰপিছত আমি যদি দানব ডাইনেষ্টি বুলি কথা আকৌ চাবলৈ যাম তেতিয়া কি বুলি কোৱা হি ৱাজ অলছো নন এজ দ্য আৰ্লিয়েষ্ট কিং অফ এনচিয়েণ্ট আসাম সো প্ৰাচীন অসমৰ আৰ্লিয়েষ্ট ৰজা বুলিও তেওঁক কোৱা হয় ঠিক আছে প্ৰাচীন অসমৰ একদম আৰম্ভণিৰ প্ৰথম ৰজা হিচাপে তেওঁক ধৰা হয় মহিরঙ্গ দানব আৰু মহিরঙ্গ দানৱৰ যি এই দানৱ বংশ আছিলে তাৰে তেওঁলোকে কেপিটেল ক'ত পাতিছিলে তাৰে ৰাজধানী পাতিছিলে তেওঁলোকে আপোনাৰ মণিৰংকা বুলি কোৱা হয় অৰ মৈৰাণ পৰ্বত আৰু এইখন ক'ত আছে নিয়াৰ গুৱাহাটী শ্বিলং ৰোড গুৱাহাটী আৰু শ্বিলং যোৱাৰ ৰাস্তাতে আছে এই মৈৰাণ পৰ্বত বুলি কোৱা হয় মৈৰাণ পৰ্বত বা মণিৰংক আপোনাৰ পৰ্বত বুলিও কোৱা হয় ঠিক আছে এইটো আছিল তেওঁলোকৰ ৰাজধানী তেওঁৰ পিছত মহিরঙ্গ দানৱে ৰুল কৰাৰ পিছত কি হৈছিল তেওঁৰ ছাকচেছৰছ বিলাক তেওঁৰ পিছত আছিল কেইগৰাকীমান ৰজা তেওঁলোকৰ নাম আছিল হতকাসুৰ সম্বাৰাসুৰ আৰু ৰত্নাসুৰ ঠিক আছে হতকাসুৰ সম্বাৰাসুৰ আৰু আপোনাৰ ৰত্নাসুৰ এই তিনিগৰাকী ৰজাই ৰাজত্ব কৰিছিলে আৰু মহিরঙ্গ ৱাজ কল দানৱ হুৱেৰাজ হিজ ডেচেণ্ডেণ্টছ আৰ কল অসুৰাজ ঠিক আছে মহিরঙ্গক দানৱ বুলি কোৱা হৈছিলে ঠিক আছে দানৱ মানেও অসুৰে হয় কিন্তু তেওঁক দানৱ বুলি কোৱা হৈছিলে আৰু আপোনাৰ যি নন গড মানে ভগৱান নহয় আৰু যিবিলাক ভগৱানৰ বিপৰীত যিটো আপোনাৰ ডেমন হুৱেৰাজ হিজ ডেচেণ্ডেণ্টছ তেওঁৰ যিবিলাক বংশধৰ আছিলে তেওঁলোকক কি বুলি কোৱা হৈছিল অসুৰ বুলি কোৱা হৈছিলে নন গডছ ঠিক আছে তাৰপিছত আমি যদি চাবলৈ যাওঁ এই যিটো টাইটেল যি দুটা টাইটেল হৈছিলে দানৱ বা আপোনাৰ অসুৰ ঠিক আছিল যিবিলাক দানৱ আৰু অসুৰ মেইনলি কাক কয় যিবিলাক এভিল স্পিৰিট আছিল বেয়া স্পিৰিট আছিল তেওঁলোকক কোৱা হৈছিলে আৰু সেই সময়ত যিবিলাক অনাৰ্য ব্যক্তি আছিল আৰ্য নহয় আৰ্য বংশৰ নহয় যিবিলাক অনাৰ্য আছিলে সেই সকলো অনাৰ্যবিলাকক সকলোকে কি বুলি কোৱা হৈছিল এই অসুৰ বা দানৱ এই দুটা কি দিয়া হৈছিল উপাধি দিয়া হৈছিলে মানে এনেকে মাতিছিলে অনাৰ্যবিলাকক ঠিক আছে সো নন আৰিয়ানছ ওয়ার নোন এজ অসুৰ বা দানৱ আৰু যিবিলাক আৰিয়ানছ আছিল তেওঁলোক আছিল মানে গুড স্পিৰিট এইটো এটা মানে কমন এটা পাৰ্চেপচন আছিলে সেই সময়ত
The successors of Mohiranga Danava were defeated by a chief called Khatakasura or Khatakakira. ঠিক আছে, তো মহিৰংগ দানৱে ৰাজত্ব কৰাৰ পিছত কেইবছৰমান পিছত তেওঁ যিবিলাক মানে তেওঁৰ পিছৰ আছিলে তেওঁৰ বংশধৰবিলাকক কি কৰিছিল, এগৰাকী তেওঁলোকৰে চীফ আছিলে, সেই তেওঁলোকৰ বংশৰ চীফ আছিলে, তেওঁৰ নাম আছিল খটকাসুৰ বা খটক কিৰাত বুলিও কোৱা হয়। সেই খটকাসুৰে কি কৰিছিল, তেওঁলোকক হৰুৱাই পেলাই নিজৰ নামত কৰি লৈছিল গোটেই বংশৰ মানে গোটেই ৰাজ্যৰ ৰাজ্যভাৰ তেওঁ নিজৰ নামত, মানে তেওঁৱেই ৰজা হৈছিল। ঠিক আছে, তাৰপিছত তেওঁ কিৰাতা, তেওঁৰ নাম আছিল খটকা কিৰাতা, চ' কিৰাতা সকলৰ তেওঁ ৰুলাৰ হৈ পৰিছিল সেই সময়ত। ঠিক আছে, কিৰাতা সকলৰ ৰুলাৰ হৈ পৰিছিলে, বেছিদিন তেওঁ ৰাজত্ব কৰিবলৈ নাপালে, কাৰণ পিছত কি হ'ল, নৰকাসুৰ আহিল। আপোনাৰ নৰকাসুৰে ক'ৰ পৰা আহিছিলে, মিথিলাৰ পৰা আহিছিলে, মিথিলা ক'ত হয়, বৰ্তমানৰ বিহাৰ আৰু ঝাৰখণ্ডত পৰে, বিহাৰ ঝাৰখণ্ডত। তো মিথিলাৰ পৰা আহিছিলে অসমলৈকে, আৰু আহি পেলাই নৰকাসুৰে কি কৰিছিল, খটকাসুৰক আপোনাৰ থ্ৰ' কৰিছিল, মানে তেওঁ হৰুৱাই পেলাই তেওঁৰ এই কিৰাতাৰ বংশ ধ্বংস কৰি পেলাই তেওঁ নতুন এটা ডাইনেষ্টি খুলিলে, আৰু সেইটো নতুন এটা ডাইনেষ্টি এষ্টাব্লিছ কৰিলে, সেইটোৰ নাম হৈছে অসুৰা ডাইনেষ্টি, অসুৰ বংশ নামেৰে তেওঁ এটা নতুন বংশ আৰম্ভ কৰিলে। ঠিক আছে, চ' এতিয়া তাতেই আপোনাৰ দানৱ বংশৰ কি হয় সমাপ্তি ঘটে, আৰু এতিয়া আমি অসুৰ ডাইনেষ্টিৰ বিষয়ে পঢ়িম। তো অসুৰা ডাইনেষ্টি বা অসুৰা ডাইনেষ্টি যিটো হোৱা হয়, তো তাৰে ৰজা মেইন আৰম্ভণি কোনে কৰিছিলে, নৰকাসুৰে কৰিছিলে। নৰকাসুৰ আহিছিলে মিথিলাৰ পৰা। নৰকাসুৰা লেটাৰ পিৰিয়ড ছেটল দ্য আৰিয়ানছ ইন প্ৰাগজ্যোতিষপুৰ। তো নৰকাসুৰে কি কৰিছিলে, আৰ্যসকলক কি কৰিছিলে, বহুত আৰ্য সম্প্ৰদায়ৰ মানুহক প্ৰাগজ্যোতিষপুৰত কি কৰিছিলে, আনি ছেটেল কৰাইছিলে। নৰ্থ ইণ্ডিয়াৰ পৰা মেইনলি মেক্সিমাম পিপল আনি তেওঁ কি কৰিছিলে, প্ৰাগজ্যোতিষপুৰ, আমাৰ অসমত প্ৰাগজ্যোতিষপুৰত ছেটেল কৰাইছিলে, তাতে ৰাখিছিলে মানুহবিলাকক। আৰু লেটাৰ অন হি ৱাজ নোন এজ দ্য মষ্ট ফেমাছ এণ্ড প্ৰমিনেণ্ট কিং অফ এনচিয়েণ্ট প্ৰাগজ্যোতিষপুৰ। আৰু সেই আৰিয়ানছবিলাকক লৈ আনি তেওঁ ইয়াতে ছেটেল কৰাইছিলে, আৰু তেওঁ বহুত ফেমাছ আৰু প্ৰমিনেণ্ট এগৰাকী ৰজা হৈ পৰিছিলে, এনচিয়েণ্ট প্ৰাগজ্যোতিষপুৰত বহুত ফেমাছ ৰজা হৈ পৰিছিলে। ঠিক আছে, আৰু তেওঁ নৰকাসুৰা এষ্টাব্লিছ কৰিছিলে ভৌম নৰকা ডাইনেষ্টি। তো তেওঁ ভৌম নৰকা বংশ বুলি এটা বংশ, তেওঁ বংশটোৰ নাম দিছিলে ভৌম নৰকা বংশ। ঠিক আছে, ভৌম নৰকা বংশ নামেৰে বংশ এষ্টাব্লিছ কৰিছিলে। এতিয়া ভালদৰে এই সকলোবিলাকৰ বিষয়ে কি পোৱা নাযায়, কোনো এখন পাৰ্টিকুলাৰ বুকত বা পাৰ্টিকুলাৰ ইয়াত কি পোৱা নাযায়, তেওঁলোকে কেনেকৈ কি কৰিছিল সম্পূৰ্ণৰূপে পোৱা নাযায়। তথাপি আমি যদি পৌৰাণিক গ্ৰন্থবিলাক চাওঁ, সেই গ্ৰন্থবিলাকৰ পৰা দেখিবলৈ পোৱা গৈছে যে কালিকা পুৰাণ যিখন আছিলে, কালিকা পুৰাণখনত মতে, কালিকা পুৰাণখন আমাৰ কামৰূপতেই কি হৈছিলে, লিখা হৈছিলে, কামৰূপতে লিখা হৈছিলে, এইটো পৰীক্ষাত আহে, কালিকা পুৰাণ ক'ত লিখা হৈছিলে, কামৰূপত হৈছিলে। চ' কালিকা পুৰাণৰ মতে যদি চাবলৈ যাওঁ, নৰকাসুৰৰ মাতৃ আছিলে, তেওঁৰ মাতৃ আছিলে মাডাৰ আৰ্থ, ভূমি, ঠিক আছে, পৃথিৱী বা ভূমি তেওঁৰ মাতৃ আছিলে, আৰু তেওঁৰ ফাদাৰৰ নাম আছিলে বৰাহা কোন হয়, তেওঁ বিষ্ণুৰ যি দশ অৱতাৰ, দহ নম্বৰ অৱতাৰটো বিষ্ণুৰ দশাৱতাৰ, সেয়া হয়। তো বৰাহা আৰু ভূমিৰ পুত্ৰ আছিল নৰক আছিল তেওঁ প্ৰথমতে নামটো। আৰু এইটো তেওঁ অলছো ক্লেইম, ইয়াতে কালিকা পুৰাণতে লিখা আছে যে তেওঁ ক'ৰ পৰা আহিছিলে আমাৰ ইয়ালৈকে, মিথিলা, যিটো প্ৰেজেণ্টে বিহাৰ ঝাৰখণ্ড বুলি কোৱা হয়। এইখিনি আছিলে তেওঁৰ মানে ৰুটছ, তেওঁ ক'ৰ পৰা আহিছিলে তেওঁ কেনেকুৱা। আৰু তাৰপিছত আৰু এটা মানে ক্লেইম আছে যে এই কালিকা পুৰাণতে যে জনক ৰজা মানে সীতাৰ পিতৃ, ঠিক আছে, সীতা আমি সকলোৱে জানো ৰামৰ ঘৈণীয়েক সীতা, তো সীতাৰ পিতৃ যি জনক ৰজা, তেওঁ বিদেহা ৰাজ্যৰ কি আছিলে, ৰজা আছিলে নৰ্থ বিহাৰত। আৰু এই জনক ৰজাই এই নৰকাসুৰক কি কৰিছিলে, ৰিয়েৰ আপ কৰিছিলে, তেওঁ তুলি তালি ডাঙৰ দীঘল কৰা বুলি জনা যায় এই নৰকক মানে নৰক ৰজা।
তাৰ পিছত নৰক ওয়াজ আ গ্ৰেট স্কলাৰ এণ্ড ফাইটাৰ, তেওঁ বহুত পিছলৈ তেওঁ বহুত কি হৈছিল এগৰাকী পণ্ডিত হৈ পৰিছিলে আৰু বহুত এটা এগৰাকী শ্ৰেষ্ঠ যোদ্ধাও আছিল, ঠিক আছে। তেওঁ ৱেল ভাৰ্ছড ইন দ্য ভেদাছ এণ্ড ডিভোটি অফ দ্য গ্ৰেট গড বিষ্ণু, তেওঁ পিছলৈকে বেদবিলাক একদম সম্পূৰ্ণৰূপে তেওঁ বেদবিলাকৰ ওপৰত জ্ঞান আহৰণ কৰিছিলে আৰু গ্ৰেট গড বিষ্ণু বিষ্ণুৰ এগৰাকী ডিভোটি হৈ পৰিছিলে, ঠিক আছে। তাৰপিছত তেওঁৰ পত্নী হৈছে মায়া, তেওঁৰ পত্নীৰ নাম কি হয় মায়া, আৰু মায়া আছিলে প্ৰিন্সেছ অফ বিদৰ্ভ, বিদৰ্ভ ৰাজ্যৰ এগৰাকী প্ৰিন্সেছ আছিলে। আৰু বিদৰ্ভ ক'ত হয়, বৰ্তমানৰ মহাৰাষ্ট্ৰৰ নাগপুৰ ৰিজনত আছিলে বিদৰ্ভ ৰাজ্য, তাৰে এগৰাকী ৰাজকুমাৰী আছিলে মায়া, তেওঁৰ নাম তেওঁৰ পত্নী নৰকৰ পত্নী আছিলে, আৰু তেওঁলোকৰ পুত্ৰৰ নাম হৈছে ভগদত্ত, এইটো ইম্পৰ্টেণ্ট, চান অফ নৰকাসুৰ ভগদত্ত পৰীক্ষাত আহে। আৰু পুৰাণত লিখা মতে ভগদত্ত কি কৰিছিলে, কৌৰৱৰ যি যুদ্ধ হৈছিলে ছেড টু হেভ ফট ফৰ দ্য কৌৰৱ, মানে কৌৰৱসকলৰ, কৌৰৱ আৰু পাণ্ডৱৰ মাজৰ যি যুদ্ধ হৈছিলে তেওঁ কৌৰৱৰ হৈ যুদ্ধ কৰিছিলে, মহাভাৰতৰ যি বেটেল হৈছিলে সেই বেটেলত ভগদত্তই যুদ্ধ কৰা বুলি লিখা আছে। তাৰপিছত নৰকা বহুত এগৰাকী স্কলাৰ হৈ উঠিছিলে, বহুত ভাল ৰজা আছিলে আৰু বহুত ভাল যোদ্ধাও আছিলে, কিন্তু তেওঁ পিছলৈকে এভিল হৈ পৰিছিলে, ঠিক আছে, বহুত বেয়া হৈ পৰিছিলে যেতিয়া তেওঁ এগৰাকী অসুৰৰ মানে আপোনাৰ সংগত আহিছিলে, তেওঁৰ নাম আছিলে বানাসুৰা, বানসুৰ বা বানাসুৰ বুলিও কোৱা হয়, আৰু ইয়াৰ এই বানাসুৰৰ সংগত আহি পেলাই তেওঁ বহুত বেছি বেয়া হৈ গৈছিলে, আৰু তেতিয়াৰ পৰাই অসুৰ নামটো তেওঁৰ নামৰ পিছত কি হৈ গৈছিল মানে লাগি গৈছিল, নৰক আছিলে তেওঁৰ নাম, পিছলৈকে এই অসুৰৰ সৈতে লগ লাগি বদমাচি কৰাৰ কাৰণে নৰকাসুৰা হৈ গৈছিল, অসুৰ টাইটেলটো লাগি গৈছিলে। তাৰপিছত ওৱান্স নৰকা উইচ টু মেৰি দেৱী কামাখ্যা, এবাৰ নৰকই কি কৰিছিলে, কামাখ্যা দেৱীক বিয়া পাতিব বিচাৰিছিলে, আৰু যাৰ কাৰণে কামাখ্যা দেৱীক বিয়া পতা কাৰণ পাতিব বিচৰা কাৰণে কি হৈছিলে আপোনাৰ দেৱী পুট আ কণ্ডিশ্যন বিফৰ হিম, তো কামাখ্যা দেৱী এটা কণ্ডিশ্যন ৰাখিছিলে তেওঁৰ আগত, আৰু সেই কণ্ডিশ্যনটো আছিল যে ইফ হি উড বি এবল টু বিল্ড দ্য ষ্টেয়াৰকেচ ফ্ৰম দ্য বটম অফ দ্য নীলাচল হিলছ টু দ্য টেম্পল উইদিন ওৱান নাইট বিফৰ দ্য কক ক্ৰোজ টু ইণ্ডিকেট ডন দেন শ্বি শুড মেৰি হিম, মানে তেওঁ কৈছিলে যে যদি নৰকে কি কৰে, নৰক ৰজাই নীলাচল পাহাৰৰ একদম তলৰ পৰা একদম মন্দিৰ য'ত আছে ওপৰলৈকে যদি আপোনাৰ ষ্টেয়াৰকেচ বনাই দিয়ে, মানে খটখটি বনাই দিয়ে, তেতিয়াহ'লে এৰাতিৰ ভিতৰতে বনাব লাগিব আৰু পোহৰ নোহোৱাতে মানে আৰু তো তেতিয়া এৰাতিৰ ভিতৰতে বনাব লাগিব, তেতিয়া তেওঁ বিয়া হ'ব বুলি কৈছিলে। তাৰ কাৰণে কি কৰিলে নৰকে কাম আৰম্ভ কৰি দিছিলে আৰু তেওঁক হেল্প কৰিছিলে বিশ্বকৰ্মাই, কোনে হেল্প কৰিছিলে, বিশ্বকৰ্মাই হেল্প কৰিছিলে, অ'কে। তো তেওঁ কৰি আছিলে কামটো আৰু তেওঁৰ কামটো শেষ হ'বলৈয়ে গৈছিলে, এবাউট টু একমপ্লিছ, তো তেতিয়াই দেৱীয়ে কি কৰিলে এটা এটা কুকুৰা এটাক মানে মুৰ্গী এটাক কি কৰিলে তেওঁক ক্ৰলৈকে কনভাৰ্ট কৰি দিলে, কাউৰী বনাই দিলে যাতে কি কৰিব পাৰে তৎক্ষণাতে মানে আপোনাৰ পোহৰ হোৱাৰ ইণ্ডিকেশ্যন দিব পাৰে আৰু মানে ৰাতি পোৱাল বুলি ইণ্ডিকেশ্যন দিব পাৰে, চ' ক্ৰ' বনাই কাউৰী কাকা আৰম্ভ কৰিলে আৰু ৰাতিপুৱা হ'ব বুলি নৰকক ইনফৰ্মেশ্যন দিয়া হ'ল। চ' তেতিয়া নৰকক ক'লে যে তুমি তো কমপ্লিট কৰিব নোৱাৰিলা, চ' মই এৰাতিৰ ভিতৰত কমপ্লিট কৰিব দিছিলোঁ নোৱাৰিলা, তো মই তোমাৰ লগত বিয়া হ'ব নোৱাৰোঁ, এনেকুৱা কৰোঁতে তেওঁ নৰক ৰজাৰ বহুত খং উঠিছিল আৰু তেওঁ কাম আধৰুৱা কৰি গুচি গৈছিল আৰু সেই ককটো যিয়ে মানে ক্ৰ' বনাইছিলে সেইটোক কি কৰিছিলে মাৰি পেলাইছিলে, আৰু সেই যে কাম আধৰুৱা কৰি গৈছিলে সেই জাগাখিনি য'ত মানে এৰিছিলে তেওঁ কামটো সেইখিনি জাগাৰ নাম কুকুৰা কাটা বুলি কোৱা হয়, দৰং চিটুৱেটেড ইন দৰং, দৰং ডিষ্ট্ৰিক্টত আছে, আৰু দ্য ইনকমপ্লিট ষ্টেয়াৰকেছ ইজ ন'ন এজ মেখেলা উজোৱা পথ, ঠিক আছে, সেই যে ইনকমপ্লিট কাম কৰিছিলে সেইখিনি মেখেলা উজোৱা পথ নামেৰে জনা যায় এতিয়া। তাৰপিছত আপোনাৰ অ'কে পিছত নৰক ৰজাই বহুত বেছি পাৱাৰফুল হৈ পৰিছিল,
তেওঁ, কাৰণ তেওঁ ভগৱান কৃষ্ণৰ পৰা কি পাইছিলে, আপোনাৰ বৰদান পাইছিলে যে তেওঁ লম্বী উমৰ মানে পাব আৰু বহুত দিনলৈকে জীয়াই থাকিব, এনেকুৱাতে তেওঁ কি কৰিছিলে, ৰজাৰ পৰা আপোনাৰ কৃষ্ণৰ পৰা, ভগৱান কৃষ্ণৰ পৰা তেওঁ এটা বৰদান পাইছিলে, আগতে এনেকুৱা বৰদান বহুত দিছিলে, তো সেই বৰদান মতে তেওঁ বহুত দিনলৈকে জীয়াই থাকিব বুলি বৰদান দিয়া হৈছিলে, আৰু তেওঁ বহুত ঠাই কনকিয়ৰ কৰি লৈছিলে, নিজৰ তলত্যাগ কৰি লৈছিলে, আৰু লাষ্টত তেওঁ কি কৰিব বিচাৰিছিলে, স্বৰ্গলোক নিজৰ অধীন কৰিবলৈ বিচাৰিছিলে, কিন্তু এই স্বৰ্গলোক নিজৰ অধীন কৰিব বিচৰাৰ পিছত তেওঁ ভগৱান কৃষ্ণৰ হাততে কি হৈছিলে, মৃত্যু হৈছিলে, আৰু এনেকুৱাকৈয়ে এই বংশটোৰো এন পৰিছিলে অসুৰ বংশ। ঠিক আছে, তো মেইনলি এই দুটা বংশৰ বিষয়ে আমি জানিব লাগে, অসম আমাৰ বুৰঞ্জীৰ প্ৰাচীন বংশৰ ভিতৰত দানৱ বংশ আৰু অসুৰ ডাইনেষ্টি, তাৰপিছত আপোনাৰ বৰ্মন বংশ, বহুত বছৰ পিছত আকৌ বৰ্মন বংশ আহে, তো বৰ্মন বংশ, পাল বংশ, শালস্তম্ভ, ম্লেচ্ছ, এইবিলাকৰ বিষয়ে আমি আপোনালোকক নোটছ দিম আৰু ডিছকাশ্যনো আমি কৰিম। চ' ইয়াৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু আপোনালোকে আমাৰ সৈতে কানেক্ট হ'ব পাৰে, আৰু কানেক্ট হ'বৰ কাৰণে আমাৰ এইকেইটা আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেল, আৰু এইটো হৈছে আমাৰ ফেচবুকৰ পেজ, অফিচিয়েল পেজ হয় এডুকেশ্যন ফৰ ইউ অফিচিয়েল পেজ, এইটো আমাৰ টেলিগ্ৰাম চেনেল এডুকেশ্যন ফৰ ইউ অফিচিয়েল, এতিয়ালৈকে যদি জইন হোৱা নাই জইন হৈ ল'ব, আপোনালোকে লিংক ডিছক্ৰিপশ্যন বক্সত পাব বা টেলিগ্ৰামত গৈ এনেকুৱাকৈ ছাৰ্চ কৰিলেও পাব, লগতে এনি কাইণ্ড অফ কুৱেৰিজ থাকিলে আপোনালোকে আমি আমাক ইয়াতে মেইল কৰিব পাৰে, লগতে আমাৰ ফেচবুক পেজত মেছেজো কৰিব পাৰে, লগতে আমাৰ নতুন চেনেল জ্ঞান সন্ধানতো আমি এ পি এছ চি ৰিলেটেড বহুত ছ'চিয়েল ইছ্যুজৰ ওপৰত ডিছকাশ্যন কৰোঁ, যিবোৰে আপোনালোকে এ পি এছ চি এক্সামত বহুতখিনি হেল্প কৰিব, তো এইটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰে, লিংক ডিছক্ৰিপশ্যন বক্সত পাই যাব। চ' ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব গোটেইখিনি কৰিব, আৰু থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ', হেভ এ নাইচ ডে'।